brightest entertainment presents. বাইদেউ কি হল? এটা কথা সুধুনে। কি কথা? পাপুবাৰ এতিয়া কি হব হয়নে? সেইবোৰ তোক কিয় লাগে? তোর খুশি মতে তই কারোবাক ডিভোর্স করিবলে আইনে অনুমতি নিদিয়ে, কিন্তু ছোৱালীজনীয়ে যদি বিবাহ বিচ্ছেদ বিচাৰে তেতিয়া গিৰিয়েকৰ অনুমতিৰ দরকার নাই। ৰেণু, অ ৰেণু, ছাৰ, এ বাইদেউ ক'ত আছে? বাইদেউ বেডৰুমতে আছে। মই মাতিছো বুলি কৈছো, সোনকালে মাতিছো বুলি কৈছো। মায়া, হেৰা মায়া, চাওঁ পিনে আহাচোন, ডাঙৰ কথা এটা আছে। মায়া, অকণমান ধৈৰ্য ধৰিব নোৱাৰানে? ইমান চিঞৰ বাখৰখন লগোৱা, হাতৰ কাম পেলাই আহিব লাগে। কিনো ডাঙৰ খবৰ আছে কোৱা, মোৰ কাম আছে। আজি বজাৰত সুহৰিয়াক লগ পাইছিল। সেইটো হবলা ডাঙৰ খবৰ। পাপু আৰু কংকনৰ বুজাবুজি হৈছে। কি হৈছে বুজাবুজি? সেই ঘটনাটোৰ পাছৰে পৰা সিহঁত মুখামুখি হোৱাই নাছিল। ইমান দিনৰ মূৰত যেনিবা আজি বুজাবুজি হ'ল। কথাবোৰ দুয়ো খোলাখুলিকৈ আলোচনা কৰিলে। কি আলোচনা কৰিলে? দুয়ো নিজৰ নিজৰ দুখ স্বীকাৰ কৰিলে। বাস, সেইটোৱে ডাঙৰ খবৰ হ'ল। কিয় নহ'ব কোৱাচোন? ইমান দিনে ঘৰখনৰ পৰিৱেশটোৱেই নষ্ট হৈ আছে, এতিয়া যেনিবা লাহে লাহে সহজ হ'ব। চহৰীয়াকো আজি প্ৰফুল্ল প্ৰফুল্ল দেখিল। বহুত দিনৰ মূৰত হেনো আজি নিজে বজাৰলৈ আহিছে, দেখি ভাল লাগিল দিয়াচোন। ঠিকে আছে, ঘৰখনৰ পৰিৱেশৰ উন্নতি হৈছে, ভাল কথা। কিন্তু ভৱিষ্যতৰ কথা কিবা চিন্তা কৰিছেনে নাই? সকলো এনেদৰে চলি থাকিব নেকি? তুমি কি ক'ব খুজিছা মই বুজিছো। চহৰীয়াই এই বিষয়ে একো ইংগিত নিদিলে আৰু বজাৰৰ মাজত লগ পাইছো, সব ধৰণৰ কথা আলোচনা কৰিব পাৰি জানো? কিন্তু আলোচনা কৰিব লাগিব, এনেদৰে চলি থাকিব নোৱাৰে নহয়। আমি উপজাচি কিবা এটা ক'বলৈ যামনে? দৰকাৰ পৰিলে ক'ব লাগিব, তাই আমাৰ নিজৰ ছোৱালী। বিয়া দি উলিয়াই দিয়াৰ পিছত ছোৱালীৰ সেইখন ঘৰহে আপোন, তেওঁলোকে কি সিদ্ধান্ত লৈ চাওঁ দিয়াচোন। বিয়া দি উলিয়াই দিছো হয়, কুশবন সিঙে এইখন ঘৰৰ লগত সম্বন্ধ ত্যাগ কৰি তাই গৈছে, সেইবুলি তাইৰ দুখত আমি নেকান্দিম নেকি? তাইৰ সুখত আমি নেহাঁহিম নেকি? সেইখন ঘৰ আপোন হয় সেইবুলি আমি পৰ হৈ গলো নে? হলেও দুদিনমান চাওঁ দিয়াচোন, সেইফালৰ পৰা যদি একো কৰা নেদেখোঁ কিবা এটা কৰিব লাগিব। তুমি মোক সদায় অল্প বুদ্ধিৰ বুলি কৈ আহিছা, ঠেক মনৰ বুলি কোৱা, কিন্তু মই যিবিলাক কথা কওঁ সেইবিলাক সঁচা বুলি প্ৰমাণ হোৱা নাইনে? কেতিয়াবা নভবা নিচিন্তা কিবা এটা ঘটি যাব পাৰে, আৰু তুমি আগতীয়াকৈ কোৱা কথাবোৰ তাৰ কাৰণ হ'ব পাৰে, মই মানি লৈছোঁ। আকৌ তেনে কিবা এটা ঘটাৰ সম্ভাৱনা নাই। কেনেকৈ ক'লা? কেনেকৈ ক'লোঁ মানে, হেৰা তুমি ৰিদীপলৈহে বেছি ভয় কৰিছিলা, এতিয়া তেওঁ আহ যাহ বন্ধ কৰিছে নিজৰ ফালৰ পৰাই। আৰু চহৰীয়াহঁতৰ ঘৰখনৰ পৰা? সেইটো ক'ব নোৱাৰোঁ, কংকন আৰু চহৰীয়াৰ ফালৰ পৰা যোগাযোগৰ চেষ্টা কৰি আছে বুলি শুনিছিলোঁ, পিছে ৰিদীপেহে ধৰা দিয়া নাই। হেজাৰ হ'লে তেওঁ আত্মসন্মান থকালো, ইমানৰ পিছত তেওঁ আগৰ দৰে সম্পৰ্ক নাৰাখিব। সকলো নিৰ্ভৰ কৰিব পাপুৰ ওপৰত। কেনেকৈ? চহৰীয়াই পাপুক অসম্ভৱ ভাল পায় তাত কোনো সন্দেহ নাই, আৰু নিজৰ অক্ষমতা জনাজনী হোৱাৰ পিছত কংকনো দুৰ্বল হৈ গৈছে, মানে পাপুৰ ওপৰত হুকুম চলাবলৈ সাহ নকৰা হৈছে। হ'ব পাৰে, গতিকে ৰিদীপৰ লগত আগৰ দৰে সম্পৰ্ক ৰাখিবলৈ পাপুৱে যদি জেদ কৰে, চহৰীয়া বা কংকনে বাধা দিব পাৰিবনে?
যদি তেনে হয়? এই যদি হয়তো এবিলাক মোৰ বাবে নিৰর্থক শব্দ। সদায় কৈ আহিছো এইবোৰ শব্দ লগাই মোক প্ৰশ্ন নকৰিবি। সেইখন ঘৰ মংগলৰ কাৰণে মই এনে সিদ্ধান্ত লৈছো। যদি এনেকুৱা হয় কি কৰিবি? হয়তো তেনেকুৱা হ'ব পাৰে। এনেকুৱাবোৰ প্ৰশ্নৰ নিৰ্দিষ্ট এটা উত্তৰ দিব নোৱাৰি। মাত্ৰ এটা কথা ক'ব পাৰোঁ, যিদৰে চলিম বুলি ঠিক কৰিছো তেনেদৰে চলিবলৈ চেষ্টা কৰিম। এতিয়া সিহঁত দুটা ভুল ভাঙিছে, ইটোৱে সিটোৰ লগত সহজ হৈ গৈছে। হেনো হেনো মানে? খুৰাটোৱে ফোন কৰি কৈছে। তাৰমানে তয়ো সিহঁতৰ ঘৰলৈ যোৱা নাই? কথাটো ভাল কৰা নাই কাকোবা। খুৰাদেউহঁতে এটা ভুল ধাৰণা ল'ব, সেইখন ঘৰ আমি বৰ্জন কৰিছোঁ নেকি, নে তেওঁলোকক আমাৰ ঘৰলৈ অহাটোত বাধা দিছোঁ। কাকোবা, সেইখন ঘৰ আমাৰ শত্ৰু হৈ যোৱা নাই। আকৌ যাতে এটা ভুল বুজাবুজি নহয় মই তাৰ বাবে আঁতৰি থাকিব খুজিছোঁ। ইমান পুৰণি সম্পৰ্ক এটা সেইটো কথাতে ছিগি যাব নোৱাৰে নহয়। এদিন পাপুৱেও ফোন কৰিছে, তথাপিও নগ'লি। বেড, ভেৰি বেড। গ'লে তোৰ কথাই উলিয়াব, কি উত্তৰ দিম? বহুত অফিচিয়েল কাম পেণ্ডিং হৈ আছে, এইকেইদিন তাতে লাগি আছো বুলি কবি। খুৰাদেউক ফাঁকি দিব নোৱাৰো, আৰু ফাঁকি দি খুৰাদেউৰ পৰা হাৰিবও নোৱাৰো। এটা ফাঁকি থাকিবলৈ আন এটা ফাঁকি দিব লাগিব। এনেদৰে কথাটো ছয় নিশ্চয় নোহোৱাকৈ অনৰ্থক দীঘলীয়া হৈ গৈ থাকিব, গতিকে খোলাখুলিকৈ কোৱাই ভাল। তেতিয়াও খুৰাদেউহঁতে আঘাত পাব। নহ'লে কি কৰিবি? কিমান দিন লুটি বাগৰ দি থাকিবি? গতিকে স্পষ্টকৈ কৈ দিয়াই ভাল, প্ৰশ্নবোৰ অন্ততঃ শেষ হ'ব। মোৰ যিমান দূৰ বিশ্বাস, সি আৰু আমাৰ ঘৰলৈ নাহিব, আৰু সি সদায় আমাৰ ড্ৰাইভাৰী কিয় কৰি থাকিব? ড্ৰাইভাৰী কৰিব নালাগে পাপা, সি লগত থাকিলে মই সাহ পাওঁ। যিকোনো প্ৰব্লেম এটা তৎক্ষণাত ছল্ভ কৰাৰ সি উপায় দিব পাৰে। সেইটো ভাল কথা নহয় কংকন। প্ৰত্যেকৰে কিছুমান প্ৰব্লেম আহে, আমাৰো আহে। ঘৰখনৰ প্ৰব্লেম আহে, বাগিচাৰ প্ৰব্লেম আহে, আহিবই। সদায় সেইবোৰ ছল্ভ কৰিবলৈ তাৰ ওপৰতে নিৰ্ভৰ কৰি থাকিবিনে? তাৰ নিজৰ কাম কাজ আছে, অফিচ আছে, এখন ঘৰ আছে, তাৰো প্ৰব্লেম আছে। অঁ, তথাপিও সি মাতিলে নহাকৈ নাথাকে, কাৰণ এইখন ঘৰৰ লগত তাৰ এটা আন্তৰিক সম্পৰ্ক আছে। তোৰ লগত থকা বন্ধুত্বটোক সি সদায় গুৰুত্ব দি আহিছে। মোৰ প্ৰতি তাৰ গভীৰ শ্ৰদ্ধা আছে। আমি তাৰ সেই মানসিকতাৰ সুবিধা ল'ব নেপায়। সি নিশ্চয় মনত বৰ ডাঙৰ আঘাত পাইছে, নহয়নে পাপা? তয়ো পালিহেঁতেন, ময়ো পালোহেঁতেন, সেইবোৰ এতিয়া এৰি পেলা। হেজাৰ চিন্তা মূৰটোত সুমুৱাই নল'বি। এইটো দুখন ঘৰৰ মাজত থকা পুৰণি শত্ৰুতা নহয়, হঠাৎ ঘটি যোৱা দুৰ্ঘটনা এটাৰ আঘাত। কিছুদিনলৈ দুৰ্ঘটনাৰ যন্ত্ৰণাই আমনি দিয়ে, এদিন একেবাৰে নাইকিয়া হৈ যায়। আঘাতটো বেছি হ'লে যন্ত্ৰণাৰ হাম কাটিবলৈ অলপ বেছি সময়ৰ প্ৰয়োজন। পাপা, কফি। শুনা, ড্ৰাইভাৰজন নতুন, তাতে ডেকা ল'ৰা, গাড়ী অকণমান লাহে লাহে চলাবলৈ ক'বা। সেইকাৰণে তোমাকো যাবলৈ কৈছিলোঁ। মাইকী মানুহ থাকিলে ড্ৰাইভাৰে অকণমান সাৱধানে চলায়। নক'বা দেই, এইবোৰ লেঠাৰ পৰা যেনে তেনে মুক্তি পাইছোঁ। বাগান, বিজনেছ, এইবোৰ মোৰ কাম নহয়। গ'লে মনটো ভাল লাগিলে হয়, তাকো অলপ সহায় কৰিব পাৰিবা। তেওঁ এতিয়া সবল হৈছে পাপা, মনৰ ফালৰ পৰাও দেহৰ ফালৰ পৰাও। আনৰ সহায়ৰ দৰকাৰ নাই, তেওঁক আৰু বুজা নহয়, আৰু বুজাৰ দৰে আনে তেওঁক কঢ়িয়াই ফুৰিবও নালাগে। ব'লা। ডাঙৰ কথা, পুতৌ সি ঘীণ কৰে, কোনোবাই তাৰ কাৰণে বেছি চিন্তা কৰাটো সি পুতৌ কৰা বুলি ভাবে। কৰ্ণেল চাগে নিজে যাব খুজিছিল, নাইবা পাপুৰিও লগত যাব খুজিছিল চাগে, কিন্তু সি নামানিলে। ঘৰলৈ উভতি অহাৰ পৰা প্ৰায়ে সি এটা কথা কয়, কাৰো বোজা হৈ জীয়াই থাকিব নোখোজে। জোৰ কৰি চব কথাতে লাগিলে নহয় নহয়, নিজৰ দেহাটোও চাব লাগিব। লগ হৈ নালাগিলেও হয় নহয়, সেইবোৰ কাম মই অকলেই পাৰোঁ।
নাই নিদিয়ে নালাগে বুঝছো রেস্টুরেন্ট এখনলে ফোন করে অর্ডারটো দি দিও কি কি আইটেম হব নবয়ের খুদিয়া গজা রোদালি রোদালি গৈ উভতি আহিলি দেখোন কিবা এৰি গলি খুৰাদেহতে বেয়া কাম কৰিছে একদম বেয়া কাম কৰিছে খুৰাদেক পালি নেকি আকৌ কিবা কৈছে নাই পোৱা মোক একো কোৱাও নাই কিন্তু কামটো বেয়া কৰিছে বংগ মানুহটো অকলে পঠিয়াই দিব নালাগে নহয় কংগনৰ কথা কৈছ কলৈ পঠিয়াইছে হওক সিদিনাখনলৈকে তাৰ ভৰি বিষটো ভাল পোৱা নাছিল দুমাহতে একেবাৰে সুস্থ হৈ যোৱা নাই নহয় ক'ত পালি চিচিএফৰ ল'ৰাৰ বাৰ্থডে কেক এটা অৰ্ডাৰ দি মই ওলাই আহিছো কংগনহঁতৰ গাড়ীখন দেখিলো ড্ৰাইভাৰে চলাইছে কিন্তু ওচৰতে সি বহি গৈছে অকলে বাগানলৈ যোৱা ৰাস্তাটোৱে গৈ আছে এতিয়া চাগে বিষটো ভাল পাইছে বাগানত সি বহি বহি কাম চাব নোৱাৰে ইফালে সিফালে যাবই লাগিব সেইটো কিমান কষ্টকৰ জানো আমাৰেই ভৰি বিষাই যায় বাগানলৈ সি যাবই লাগিব নহলে কোনে চাব খুৰাদেৱে দুদিনমান যাব নোৱাৰে নেকি অন্তত সি সম্পূৰ্ণ সুস্থ হোৱালৈকে যাওক অগত্যা যদি সি যাবই লাগে কোনোবা এজন লগত যাওক তই ভীষ্ম প্ৰতিজ্ঞা কৰি বহি আছ আৰু কোন যাব পাপৰি যাব পাৰে বাগানৰ বহুত কথা তেওঁ জনা হৈছেগৈ সি লাগিলে বহি থাকিব ইফালে সিফালে দৌৰাদৌৰি কামবোৰ পাপৰি চাব পাৰিব তই ইমান টেনচন লৈছ কিয় টেনচন লোৱা নাই কথাটো যে ভাল হোৱা নাই সেইটোহে কৈছো আৰু সি মোৰ শত্ৰু নহয় কাকোবা শত্ৰু হলে মই তাৰ বেয়াটো কিয় কামনা কৰিম দেউতাক আছে ঘৈণীয়েক আছে তেওঁলোক কংকনৰ শত্ৰু নহয় নভবা নিশ্চিন্তাকৈ পঠিওৱা নাই এইটো কংকনৰ গুৱাৰামে বুলি মই ভাবিছো কাৰো বাধা নামানি সি অকলে গৈছে বুলি ভাবিছ ডাঙৰ কথা পুতৌ সি ঘীন কৰে কোনোবাই তাৰ কাৰণে বেছি চিন্তা কৰাটো সি পুতৌ কৰা বুলি ভাবে কৰ্ণেল চাগে নিজে যাব খুজিছিল নাইবা পাপৰিও লগত যাব খুজিছিল চাগে কিন্তু সি নামানিলে ঘৰলৈ উভতি অহাৰ পৰা প্ৰায়ে সি এটা কথা কয় কাৰো বোজা হৈ জীয়াই থাকিব নোখোজে মই চিয়'ৰ এইটো তাৰেই গুৱাৰামী এতিয়া এইবোৰ চিন্তা এৰ ঘৰৰ মানুহে চিন্তা কৰা নাই গতিকে আমি চিন্তা কৰি কি কৰিব পাৰোঁ তই এতিয়া অফিচলৈ যাবি নে আন ক'ৰবালৈ যাবি অফিচলৈকে যাম মোক ড্ৰপ কৰি যাব পাৰিবি হ'ব বল বল আচ্ছা কাকোবা তই কি ভাবো কিহৰ বিষয়ে সিহঁত দুটাৰ মাজত বুজাবুজি হৈছেতো কংকন আৰু বাপুৰ সমস্যাটো বৰ সাধাৰণ নহয় কিন্তু গোটেই জীৱনলৈ থাকি যোৱা এটা সমস্যা পাপুৰ আকাংক্ষাটো তই জানই মাক হ'বলৈ লাগে অথচ কংকনে প্ৰত্যেকগৰাকী নাৰীকে মাক হ'বলৈ লাগে ৰিদীপ মোৰো সেই আকাংক্ষা আছিল কিন্তু পূৰণ নহ'ল তেনেকুৱা আৰু বহুত নাৰী আছে কোনোবাই হয়তো ল'ৰা বিচাৰে কিন্তু কেৱল ছোৱালীহে পায় কোনোবাই হয়তো এজনী হ'লেও ছোৱালী বিচাৰে কিন্তু কেৱল ল'ৰা পায় সেই সমস্যাটোকে লৈ অশান্তি কৰি থাকিলে সংসাৰ ভালদৰে নচলে সন্তান আহিলে নে নাই সেইটো মূল ইছ্যু বুলি ধৰি ল'ব নালাগে সন্তান নোহোৱা সমস্যাটোক ইমান সহজে ল'ব পাৰিবনে আমাৰ কলেজৰ প্ৰিন্সিপাল ছাৰৰ কথাকে চা বাইদেউগৰাকীও গাৰ্লছ হাইস্কুল এখনৰ টিচাৰ অথচ সন্তান নাই সেইটোকে লৈ দুয়োৰ মাজত মনোমালিন্য আছে বুলিও নাভাবোঁ গতিকে আচল কথাটো হ'ল আণ্ডাৰষ্টেণ্ডিং গিৰিয়েক ঘৈণীয়েক লগতে ঘৰখনৰ বুজাবুজি আৰু প্ৰপাৰ বুজাবুজি হ'লে দুয়োৰে মাজত থকা সকলো সমস্যা সহজ হৈ যাব পাৰে সিহঁতৰ বুজাবুজিটো বা কেনেকুৱা ধৰণৰ হৈছে হঠাৎ কথাটো ভাবিছ কিয় নাই এনেই মনে মনে ভাবিছো সিহঁতৰ বুজাবুজিটো যেন গোটেই জীৱন টিকে আচলতে কংকন অকলে যোৱা দেখি তই ঘৰলৈ গুচি অহা নাই সিহঁত দুটাৰ মাজৰ বুজাবুজিটো কেনেকুৱা হৈছে সেইটো ভাবিহে তই মূৰটো গৰম কৰিছ দুয়োটা কথাৰে পৰস্পৰ সম্পৰ্ক আছে তই পাৰিবিতো পাৰিম ভালদৰে ভাবিছা নহলে ৰেষ্টুৰেণ্ট এখনতে অৰ্ডাৰটো দি দিওঁ এহ নবৌৱে ঘৰতে ৰান্ধিব বুলি ক'লে এহে নবৌৰ কথাবিলাক তেনেকুৱাই নিজে সকলো ঝামেলা চম্ভালিব খোজে শেষত গৈ মানুহজনী লেবেজান হৈ যায় জোৰ কৰি চব কথাতে লাগিলে নহয় নহয় নিজৰ দেহাটোও চাব লাগিব নবৌৱে নালাগিলেও হয় নহয় সেইবোৰ কাম মই অকলেই পাৰোঁ নাই নিদিয়ে নালাগে বুজিছ ৰেষ্টুৰেণ্ট এখনলৈ ফোন কৰি অৰ্ডাৰটো দি দিওঁ কি কি আইটেম হ'ব নবৌৱে খুদিয়া গজা নবৌৱে দপদপাই উঠিব হয় নেকি ঠিক আছে ময়ে সুধিম মই মাতিছোঁ বুলি ক গজা হ'ব এইবোৰ কি কৰিব খুজিছা পাপু সৰু ল'ৰা ছোৱালীৰ এইবোৰ পাতিলে ভাল দেখায় ইমান হুলস্থুলীয়াকৈ মোৰ বাৰ্থডে পাতিলে মানুহে হাঁহিব সত্তৰ আশী বছৰতো মানুহে বাৰ্থডে পাতে তোমাৰ কিমান বয়স হৈছে জীৱনত সফল হোৱা কিছুমান মানুহে বয়সতো সেইবোৰ পাতে সেইটো আচলতে এৰিষ্টকেটিক ফেশ্বন
মোৰ দৰে বিফল মানুহ এটাই জন্মদিন পাতি গৌৰৱ কৰিবলগীয়া একো নাই। তোমাক কোনে পাতিবলৈ কৈছে? আমিহে পাতিম। তুমি আমাৰ কাৰণে গুৰুত্বপূৰ্ণ মানুহ, তুমি মোৰ অহংকাৰ। মোৰ দৰে পংগু মানুহ এটাক লৈ আকৌ সেই শব্দটোকে উচ্চাৰণ কৰিছা? আচলতে তোমাৰ মতলবটো কি কোৱাচোন? সুবিধা পালে সেই শব্দটোকে উচ্চাৰণ কৰি মোৰ পৰীক্ষা চাব খুজিছা নেকি? সেই কথাটোকে লৈ মই অশান্তি কৰি থকাটো বিচাৰিছা নেকি? মোৰ শক্তিৰ আচল উৎস তুমি বুলি কৈছো নহয়। উৎস দুৰ্বল হলে মোৰ শক্তিও দুৰ্বল হৈ যাব, নাজানা? অলপতে মই তোমালোকৰ ঘৰলৈ গৈছিলো। হয় নেকি? বৰ ডাঙৰ খবৰ এটা দিবলৈ গৈছিলো। কাকলৈ কোৱা নাই নেকি? ক'ব লাগিছিল দেখোন। মানুহে ভাগ্যৰ কথা কয়, নিয়তিৰ কথা কয়। হ'ব পাৰে সেইবোৰ সঁচা হ'ব পাৰে, কিন্তু সেইবোৰৰ ওচৰত মই হাৰ মানিব নোখোজো। তাৰ বাবে মোক তোমাৰ সহায় লাগিব, কিন্তু তুমি মোক হাৰ মনাবলৈ চেষ্টা কৰি থাকা, মোক ফ্ৰাষ্ট্ৰেটেড হ'বলৈ উচতাই থাকা। কিয় কিয় কংকন? চৰি চৰি বাবু, মই তোমাক জুখি চাবলৈ এইবোৰ নকওঁ, কাৰণ তোমাক নতুনকৈ জুখি চোৱাৰ প্ৰয়োজন নাই। পৰিস্থিতিক সদায় হৰুৱাই অহা তোমাৰ শক্তি দেখি মই নিজে আচৰিত হৈ যাওঁ। মোৰ শক্তিৰ আচল উৎস তুমি বুলি কৈছো নহয়। উৎস দুৰ্বল হলে মোৰ শক্তিও দুৰ্বল হৈ যাব, নাজানা? লেট আছ ফাইট টুগেডাৰ, লগে ভাগে যুঁজোৱা, যুঁজিবানে? কোৱা না, যুঁজিবা? তাৰ বাবে তুমি মোৰ উৎস হ'ব লাগিব, মোৰ সাহসৰ উৎস। কোন? ছাৰে নবৌক মাতিছে। গৈছো বুলি কগৈ, এতিয়া গুড বয় হৈ সোনকালে ওলোৱা। বাবু, তোমাৰ পচন্দই মোৰ পচন্দ, মই নগ'লে নহয়নে? আৰু খং তুলি নল'বা দেই, মই ড্ৰাইভাৰক ফোন কৰিছো, এতিয়া আহিব, সোনকালে ওলোৱা। আপুনি ইমান জোৰে চলাই আহিছে, মোক উফৰাই দিবা বুলিয়ে ভাবিছিলো। ঘপকৰে গাড়ী আগত ওলাই দিব নালাগে, যিকোনো কাণ্ড ঘটিছে মোক দেখিছা বুলিয়ে ভাবিছিলো। কিয় ৰখালে কওক? আধা ঘণ্টাতকৈ বেছি সময় ৰৈ আছো, অট' ৰিক্সা এখনো নাই জাননে? তুমিতো আমাৰ কলেজৰ আগেয়ে যাবা, লিফ্ট এটা দিবা নেকি? সেইফালে নাযাওঁ, আন এঠাইলৈ যাব লগা আছে, জৰুৰী কাম এটা আছে। ৰ'বা ছাৰ, ৰ'বা, অলপতে মই তোমালোকৰ ঘৰলৈ গৈছিলো। হয় নেকি? বৰ ডাঙৰ খবৰ এটা দিবলৈ গৈছিলো। অঁ, কাকলৈ কোৱা নাই নেকি? ক'ব লাগিছিল দেখোন। সাধাৰণতে বাইদেউ মোক সকলো কথা কয়, মই ঘৰত নথকা সময়খিনিত কোন কোন আহে, কোনে ফোন কৰে, কোন কিয় আহে, সকলো দৰকাৰী কথা কয়। পিছে কেইটা মগনীয়া আহিল, গেটখন খোলা পাই কাৰ্গৰো সোমাই লনখনত চেৰে লিয়ালে, এইবোৰ কথা নকয়, ক'বলগীয়া কথা বুলিও নাভাবে। মোক তুমি গৰুৰ লগত তুলনা কৰিলা নেকি বাৰু? মানে চিচি, মই তেনেকুৱা কৰিব পাৰোঁনে? আচলতে উদাহৰণ দিছোঁ, এইবোৰ সদায় ঘটা ঘটনা, আৰু আপুনিও আমাৰ ঘৰলৈ গৈ থাকে, একেধৰণৰ কথাকে ক'বলৈ যায়, গতিকে বাইদেউ নতুনকৈ ক'বলগীয়া কথা বুলি নাভাবিলে চাগে। এইবাৰ নতুন কথা এটা ক'বলৈ গৈছিলোঁ, ভাল খবৰ এটা। ভাল খবৰ? স্নিগ্ধালে ভাল ল'ৰা এটা আহিছে। কালৈ বুলি ক'লে? স্নিগ্ধা, স্নিগ্ধা আকৌ? বেয়া নাপাব, মই ঠিক ধৰিব পৰা নাই। কেলে, তোমালোকৰ ঘৰলৈ যে গৈছিলে, মোৰ বৰজনৰ ছোৱালী, এম এছ চি পঢ়ি আছে যে। আহ, তোমাৰ ওচৰত যে বটানী শিকিবলৈ গৈছিল। আচ্ছা আচ্ছা, মনত পৰিছে। তুমি বৰ পাহৰা পাই, তাইলৈ ল'ৰা এটা আহিছে, মুম্বাইত চাকৰি কৰে, কোম্পানীত, লাখ টকাৰ ওপৰত দৰমহা পায়। সেইটো খবৰ দিবলৈ গৈছিল আমাৰ ঘৰলৈ? ভাল খবৰ নহয়নে বাৰু? কিন্তু খবৰটো ঘৰে ঘৰে দি ফুৰিছে কিয়? ঘৰে ঘৰে ক'ত দিছোগৈ, তোমালোকৰ ঘৰতহে দিছোগৈ। অকল আমাৰ ঘৰত কিয়? আৰে কাকলি, মোৰ কলি, ইমান ভাল খবৰটো নিদিম নেকি? ভাল কথা, এতিয়া মই যাওঁ, দেৰি হৈছে। ৰ'বা ৰ'বা, ইমান খৰ ধৰণে তুমি আমাৰ ঘৰটো দেখাই নাই নহয়। কওঁতো ওচৰতে, চাহ একাপ খাই যাবা বোলা। ৰিক্সা, হে ৰ'বা ৰ'বা ৰ'বা, বাইদেউ
ৰিক্সাখন পাইছে উঠি লওক নহ'লে আকৌ কিমান দেৰি ৰ'ব লাগে ঠিক নাই আহো এওঁৰ যে কি হৈছে নহয় পাপা আগতে বজাৰলৈ গ'লে কি উৎপাত বোলে তুমি নিজলৈহে কিনি আছা মোলৈ একো নোলোৱাই এইটো লোৱা এইটোৱে মোক ভাল লাগিব আৰু আজি এইটো নালাগে সেইটো নালাগে এইটো মোৰ আছেই এইবোৰ মোৰ ভাল নালাগে পাপা অলাগতিয়াল কাপোৰ কিয় কিনিব লাগে শুনিছে পাপা আগতে কংকনৰ বাৰ্থডেটো মোক তই মনত পেলাই দিছিলি অঁ হয়তো কাইলৈকে বাৰ্থডে হ'ব লাগে হয় হয় মনত পৰিছে যাবিনে নাযাওঁ একেটা কথাকে কিমানবাৰ সুধি থাকো বাৰু সেইখন ঘৰৰ পৰা মই আঁতৰি থাকিব খুজিছো জীৱনৰ প্ৰত্যেকটো মুহূৰ্ত একেদৰে ঘটে জানো আমি সদায় আশা কৰোঁ প্ৰত্যেকটো মুহূৰ্ত আমাৰ মধুৰ মুহূৰ্তবোৰৰ দৰে পাৰ হওক নহয়